খেল ভাল লাগিলে আমাক খেল বেয়া হল খাইলো বাৰু কিন্তু ঠিক আছে বহুত বছৰ মত ব্যাডমিন্টন খেলিব লৈছো খাইব পাও দে নীলাই আজি গিফট দিছে হেৰক বল এটা দি থৈ গৈছে আৰু গাইজ নমস্কাৰ কি খবৰ খবৰ খাতি ভালনে ডক্টৰ আৰম্ভ কৰিছো দিনত এতিয়া হ'ল পিছবেলা হৈ গ'ল আমাৰ বকটা পাৰিজাত চিটফাৰ্মৰ ফিল্ডত কাফা কাপ 2024 খেল হৈ আছে আজি বৰগোহাঁই 11 নেকি আৰু অইল মৰাণ সেই দুটা পাৰ্টি আছে তাকে যাওঁ চাবলৈ ঘৰত আগবেলা এই মাটি চাটি কিবা কাম লাগিলো ইটো সিটো কাম আৰু আজি খেলখনত নীল আকাশ দাও খেলিবলৈ আহিছে নীল আকাশ দাকো লগ পাম বুলি ভাবিছোঁ বলক যাওঁ এইফালে আমাৰ শক্তিমান ৰেডি কৰি লৈছোঁ আৰু 30 তাৰিখে মই গৈ আছোঁ ডিমাহাচা ডিমাহাচা ক'ত আছে মানুহে প্ৰায়ে নেজানে ডিমাহাচা হ'ল কাৰ্বি আংলং ডিষ্ট্ৰিক্ট পাৰ হৈ ডিমাহাচা ডিষ্ট্ৰিক্ট বৰাক ভেলীত পৰে আৰু ডিমাহাচা উমৰাংচুলৈকে গৈ আছোঁ আৰু শিলচৰলৈও যাব পাৰি সেইফালে তললৈ আৰু বলক ভিডিঅ'টো আজি আৰম্ভ কৰোঁ আৰু শক্তিমানক লৈ শক্তিমানক চাৰ্ভিচিঙত দিবলৈ আছে নেক্সট লেভেল বিকাশ দা আপোনালোকে অলপ ছাপোৰ্ট কৰিব শক্তিমান আমাৰ এয়া আসাম টু লে লাডাখ এতিয়া আহি পাই গ'লোহি পাৰিজাত এইফালে পাৰিজাত এম ই স্কুল আছে এইফালে জাতীয় বিদ্যাপীঠ আৰু এতিয়া গৈ আছোঁ আগফালে আপোনালোকক বান্দৰ দেখাম বান্দৰখিনি বান্দৰ এইফালে ভণ্টিয়ে বান্দৰ খেতি আছে এইটো বান্দৰ গেং মংকি মংকি গেং এই পাও পা এই পাওলৈ আহিছে এটা খেল চাবলৈ গৈ আছোঁ পামগৈ এতিয়া চিট ফাৰ্ম বৰগোহাঁই 11 আৰু অইল মৰাণ বৰগোহাঁই 11টো হ'ল ধেমাজি পাৰ্টি এতিয়া অইল বেটিং কৰিছে টাৰ্গেট দিছে 178 টাৰ্গেট পূৰা দিছে আজি আৰু মানুহ যথেষ্ট হৈছে এইফালে মজা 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 ফোর এফালে আমার রন্ধন মরানে মারিবই পা নাই এটা 6 উইকেট গলেই ফির কাট কর দিয়া ফাইনাল কোয়েশ্চন পার আর এক কাছে সন্তোষ বসে আ মজা লাগা দিয়া বল যা রহা হ্যায় সীমা রেখা কে বাহার 61 ৰান লাগে আৰু খেলটোতো কোন জিকিব এতিয়াতো মাৰি আছে পুৰা খেল খতম হৈ গ'ল আৰু এতিয়া জিকিলে ধেমাজি কি বৰগোহাঁই 11 জিকিলে এতিয়া আহিছিলে খেল কেনেকুৱা লাগিলে আজি খেলি খেল ভাল লাগিলে আমাৰ খেল বেয়া হ'ল খাইলো বাৰু কিন্তু ঠিকে আছিলে কিন্তু খেলটো অলপ ভালকৈ খেলা হেঁতেন হৈ গ'ল হেঁতেনি হ'লেও টাৰ্গেটটো অলপ বেছি হ'ল আজি খেলখন বহুত টাৰ্গেট ঠিক আছে দিয়ক আৰু এটা খেল চাই মেলি ওলাই আহিলোঁ নীল আকাশ তাক লগ পালোঁ লগ পাই ভালেই লাগিলে আৰু প্ৰথমবাৰ ইমান ওচৰৰ পৰা লগ পাইছোঁ আৰু কৈছোঁ আৰু চেনেল এটা আছে দাদাই কৈছে ভিডিঅ' চাইছিলোঁ বুলি এতিয়া ঘৰলৈ গৈ আছোঁ ক্লাবত আহি গ'লোঁ এইফালে বেডমিণ্টন খেল হৈ আছে পোৱালিকেইটা খেলি আছে গোটেইসোপা গেং আৰু খেল আপোনালোকে কাফা কাপ আপোনালোকে লাইভ স্ক'ৰ চাবলৈ হ'লে 2024 চনৰ লাইভ দি থাকে স্ক'ৰটো আপোনালোকে লিংকটো ডিছক্ৰিপশ্যনত দিয়া থাকিব কাইলৈও আছে দুখন খেল আৰু আপোনালোকে স্ক'ৰ চাই থাকিব পাৰে আজি বহুত মানুহে চাইছে আজি 20 মানে মানুহে লাইভ চাইছে লাইভ স্ক'ৰ আৰু এতিয়া এইখিনি খেলি আছে স্ক'ৰ লিখি আছে এতিয়া স্ক'ৰ লিখি লিখি চাই আছে আৰু ভাল লাগিছে মজা চাওঁ বলটো চাওঁ এয়া নীলাই আজি গিফ্ট দিছে সিহঁতক বল এটা দি থৈ গৈছে আৰু পনা বল হয় এইটো বহুত দামী হয় বলটো হ'লেও গিফ্ট দিছে সিহঁতি খেলিবলৈ বুলি মজা চাইকেলত ষ্টাণ্ট মাৰিম এতিয়া চাইকেল বহুত আছে এবাৰ ডিম্পলে মাৰিব ষ্টাণ্ট মাৰি আছিলোঁ কাৰণে এইফালে আমাৰ দাইদেউয়ে গালি দিছে তহঁতৰ ষ্টাণ্ট মাৰিলে তহঁতক চাইকেল কিনি দিছে গালি দিছে পুৰা বহুত বছৰ মত বেডমিণ্টন খেলিব লৈছোঁ খাইব পাওঁ দেই উই উই
ফুটবল ফটোগ্রাফার টিম পল বলুয়া হইতে Pranjal Pranjal Mohan or dam pura badminton chali ase etia aru oh ahi gase e pale pale Wow!